फ्रेंड्स वेलकम टू स्वीट एडुकेशन आसाम फ्रेंड्स आज मैं जेमितिर ऊपर किसान एम सी किऊ आलोचना करिम जेमितिर त्रिभुज सम्पर्क सब एक नम्बर त्रिभुज कई प्रकार ए दुई प्रकार बी पाँच प्रकार सी छय प्रकार डी एटाओ नहय एन्सार अपशन सी छय प्रकार दुई नम्बर बाहु हिसाबे त्रिभुज कई प्रकार ए तीन प्रकार बी चार प्रकार सी दुई प्रकार डी एटाओ नहय बाहु हिसाबे त्रिभुज तीन प्रकार अपशन ए तीन नम्बर कोण हिसाबे त्रिभुज कई प्रकार ए दुई प्रकार बी तीन प्रकार सी पाँच प्रकार डी एटाओ नहय आमी सकलोय जानो कोण हिसाबे त्रिभुज तीन प्रकार चार नम्बर त्रिभुजर कोण तीनटार समष्टि किमान ए 180 डिग्री बी 60 डिग्री सी 90 डिग्री डी 360 डिग्री त्रिभुजर कोण तीनटार समष्टि अपशन ए 180 डिग्री पाँच नम्बर समकोणी समद्विबाहु त्रिभुजर प्रतिटो सूक्ष्मकोणर माप किमान ए 90 डिग्री बी 60 डिग्री सी 180 डिग्री डी 45 डिग्री অপশন ডি শুদ্ধ সমকোণী সমদ্বিবাহু ত্ৰিভুজৰ প্ৰতিটো সূক্ষ্মকোণৰ মাপ 45 ডিগ্ৰী ছয় নম্বৰ সমবাহু ত্ৰিভুজৰ প্ৰতিটো সূক্ষ্মকোণৰ মাপ কিমান এ 90 ডিগ্ৰী বি 60 ডিগ্ৰী চি 30 ডিগ্ৰী ডি 45 ডিগ্ৰী সমবাহু ত্ৰিভুজৰ প্ৰতিটো কোণেই সূক্ষ্মকোণ আৰু প্ৰতিটো কোণৰ মাপ 60 ডিগ্ৰী অপশ্যন বি সাত নম্বর ত্রিভুজের যিকোনো দুটা কোণর সমষ্টি তৃতীয় কোণতকৈ এ সৰু বি ডাঙর সি সমান ডি এটাও নহয় মনত রাখিব ত্রিভুজের যিকোনো দুটা কোণর সমষ্টি সদায় তৃতীয় কোণতকৈ ডাঙর এনসার অপশন বি আট নম্বর ত্রিভুজের এটা বাহু বড়াই দিলে উৎপন্ন হওয়া বহিকোণর মাপ দূরবর্তী অন্তস্থ কোণ দুটার সমষ্টির এ সমান বি সরু সি ডাঙর ডি এটাও নহয় এনসার অপশন এ সমান ন নম্বর ত্রিভুজের কোণকেটার মাপর সমষ্টি কিমান এ এক সমকোণ বি দুই সমকোণ সি চারি সমকোণ ডি এটাও নহয় ত্রিভুজের কোণকেটার মাপর সমষ্টি বি দুই সমকোণ মানে 180 ডিগ্রী দহ নম্বর এক সমকোণত কিমান ডিগ্রী এ 180 ডিগ্রী বি 45 ডিগ্রী সি 90 ডিগ্রী ডি 60 ডিগ্রী অপশন সি এক সমকোণত 90 ডিগ্রী এগারো নম্বর তলর কোণটো সমকোণী ত্রিভুজ এ বি সি এটাও নহয় অপশন সি এইটো সমকোণী ত্রিভুজ বারো নম্বর তলর কোণটো চিত্রত ষোল্লটা ত্রিভুজ আছে এ বি সি ডি ইয়াৰে চিত্রত ত্রিভুজকেইটা গণি চাব ইয়াৰে বিত ষোল্লটা ত্রিভুজ আছে তেরো নম্বর সমকোণী সমদ্বিবাহু ত্রিভুজৰ সূক্ষ্মকোণ দুটাৰ সমষ্টি এ 45 ডিগ্রী বি 180 ডিগ্রী সি 90 ডিগ্রী ডি 60 ডিগ্রী অপশন এনসার সি 90 ডিগ্রী সমকোণী সমদ্বিবাহু ত্রিভুজৰ সূক্ষ্মকোণ দুটার সমষ্টি সদায় 90 ডিগ্রি চোদ্দ নম্বর সমদ্বিবাহু ত্রিভুজের ক্ষেত্রত এ দুটা বাহু সমান বি দুটা কোণ সমান সি দুটা বাহু সমান দুটা কোণ সমান মানে অপশন এ আর বি দুইটাই শুদ্ধ ডি এটাও নহয় সমদ্বিবাহু ত্রিভুজের ক্ষেত্রত দুটা বাহু সমান দুটা কোণ সমান সো এনসার সি শুদ্ধ এ আর বি দুইটাই শুদ্ধ পোন্ধৰ নম্বৰ সমবাহু ত্ৰিভুজৰ ক্ষেত্ৰত এ তিনিটা বাহু সমান বি তিনিটা কোণ সমান চি এ আৰু বি দুয়োটাই শুদ্ধ ডি এটাও নহয় সমবাহু ত্ৰিভুজৰ ক্ষেত্ৰত তিনিটা বাহু সমান তিনিটা কোণ সমান চ' এনচাৰ হ'ব অপশ্যন চি এ আৰু বি দুয়োটাই শুদ্ধ ভিডিঅ'টো চোৱাৰ বাবে ধন্যবাদ জনালোঁ যদি ভিডিঅ'টো ভাল লাগে লাইক কমেন্ট শ্বেয়াৰ কৰিব আৰু আগলৈ ভিডিঅ' পাবলৈ মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব।
थैंक यू।